আর রাজ্য শেহতীয় 27খনক জেলা বানত ক্ষতিগ্রস্ত হয়েছে। দরঙত অপরিবর্তিত হয়ে আছে বান পরিস্থিতি। বানত বুর গেছে এখন পিছত সিখন গাঁও। ব্রহ্মপুত্রের জলস্তর বৃদ্ধি পয়ারে ফেনে ফুটুকারে বাড়ি অহা নৈ উপনয়সমূহ পানি বড়ার ফলত জলমগ্ন হয়েছে শ শ গাঁও। ঘরের মধ্যস্থলে পানি উঠাত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে বানাক্রান্ত রাইজর মাজত। মঙ্গলদৈত এতিয়াও অপরিবর্তিত হয়ে আছে বান পরিস্থিতি। বিশেষ দরং জেলার বিভিন্ন প্রান্ত প্রায় শতাধিক গাঁও বর্তমান পানির কবলত, হাহাকার করবলিয়া হয়েছে বান আক্রান্ত সকলে। ব্রহ্মপুত্রকে ধরে নৈ উপনয়সমূহের জলপৃষ্ঠ বৃদ্ধি পয়ার ফলত ফেনে ফুটুকারে উফন্দি উঠিছে বাঢ়নি পানি আর এনেদরে প্লাবিত করেছে এখন পিছত আনখন গাঁও। আর মঙ্গলদৈর শেহতীয়া বান পরিস্থিতি সন্দর্ভত আগবাইছো আমার সাংবাদিক নবজ্যোতি মহন্তর এক রিপোর্ট। রাজ্যের ভিন্ন প্রান্তর দরং জেলাত বানে ভয়াবহ রূপ লৈছে আর দেখি পাওয়া গেছে। মঙ্গলদৈ লগতে দরং জেলার কেবাখনো গাঁও বানত প্লাবিত হয়েছে আর ব্রহ্মপুত্র জলস্তর বৃদ্ধি হওয়ার লগেলগে মঙ্গলদৈ সমষ্টি অন্তর্গত কেবাখনো গাঁও বানত প্লাবিত হয়ে পড়েছে আর কেবাটাও গড়কাপ্তানি বড় ইতিমধ্যে ক্ষতিগ্রস্ত হয়েছে। আমি দেখ দৃশ্য কামেশ্বর রমেশে দেখছে এয়া সাগর সদৃশ পরিবেশ আর তীব্র সোঁত দেখবলে পাওয়া গেছে এই ঠাইত। আর মহামারী অঞ্চল বিশেষভাবে প্রতিখন ঘর মানে বানত ক্ষতিগ্রস্ত হয়েছে। দেখছো দৃশ্য কামেশ্বর রমেশে দেখছে এয়া মঙ্গলদৈ মহামারী দৃশ্য আর এই অঞ্চল প্রতিঘর লোক বানত ক্ষতিগ্রস্ত হয়েছে আর এই ধরনের নাও সামগ্রীসমূহ আনি আনা দেখবলে পাওয়া গেছে। আর কব লাগিব যে জেলাখনের প্রায় 150 শতাধিক গাঁও বানত প্লাবিত হয়ে পড়েছে আর ব্রহ্মপুত্রর জলস্তর বৃদ্ধি হওয়ার লগেলগে যতক্ষণ নৈ উপনৈ পানিসমূহে কিন্তু প্রতিখন গাঁওত ক্ষতিগ্রস্ত করেছে। স্থানীয় লোক আছে এই মহামারী গাঁও পঞ্চায়েতের জনপ্রতিনিধি আছে তেওঁলোকৰ কথা যত্ন করে প্রথমে দেখ দৃশ্য তীব্র সোঁত দেখবলে পাওয়া গেছে এই অঞ্চল। এই গড়কাপ্তানি পথ আর এই গড়কাপ্তানি পথের উপরে কিন্তু পানি বাগরিছে বৃহৎ গাঁওয়ার লোকসকলের এটা বানর কবলত কিমানখন গাঁও আপনার আপনার অন্তর্গত বানত পড়েছে আর কিমান লোক ক্ষতিগ্রস্ত হয়েছে? আমার মহামারি জিপি 10খন গাঁয়ে মোটামুটি বানগ্রস্ত হয়েছে। বহুত লোকর বহুত কষ্ট আর মানে বানত কষ্ট অসুবিধা হয়ে আছে আর বহুত মানুষের যেওঁলোকর ধান মাকৈ ঘরত রাখিছিল বস্তু এইবিল বানত উঠাই লৈ গৈছে। আর আমি আজি ঘুরি ঘুরি চাই আছো যে নাই আমি এতিয়া জনপ্রতিনিধি হলেও আমি পানির আমি একো অসুবিধা সুবিধা করে দিব পারা নাই। সে কারণে আমার ফলের পৰা চাও আর প্রশাসনের ফলের পৰা কি সুবিধা করে দিয়ে। কিমান পরিয়ালতে আমার মুয়ামারি মোটামুটি ইয়াতে আমার 11,000 পথত আছে বা গরু ছাগলীর খাদ্য সমূহ খাদ্য সামগ্রীর কারণে মই আজি যোগাযোগ করছো। আজি আমার একো বস্তু দিয়া নাই তেওঁলোকে কালি আমাক যোগাযোগ করে ব্যবস্থা করে কালি দিব বলে কৈছে। আমি দেখছো কামছ রমেশে দেখছে ঘরত পানি উঠিছে। আমার ঘরত পানি হয়েছে গরু ছাগলী আমি ঘরতে পানিত রাখি দিছো ধান মাকৈ আমার বহুত অন্যায় হল। আমি ঘর লড়াছলি মানে পানির কারণে ভাত বনায় খাওয়াবার পড়া নাই। পানি আপনার যাকালি সন্ধ্যারপরা একে রাতে মানে পানি হয়েছে আমি মানে কলর ভেড় পর্যন্ত বনাবার পড়া নাই এনেকা আমার শাস্তি আমি আমি সময় নাপালো আর আমার গরুক খুব যে খেরগিটা মানে পানি বানপানীত উতাই লই গেল আমি এনেক অবস্থাত আছো। কত আছে এতিয়া? আমি বর্তমান ঘরতে আছো শিবিরত মানে যাবার পড়া নাই লৌকা নাই ভেল নাই বস্তুবিল ঘরের বস্তুবিল পানিত আছে কিছু চাঙর উপর উঠাইছো কিছু পানির তলতে আছে মাকৈ ধান এনেকে আমার বহুত অন্যায় হয়ে গেছে। আমি দেখছো তীব্র সোঁত যেহেতু কইসই যে ব্রহ্মপুত্রর জলস্তর বৃদ্ধি হওয়ার লগেলগে নৈ উপনৈসমূহ যে ভূটানের নামি অহা নৈ উপনৈসমূহে প্রতিটি নদীর সোঁত পানি কিন্তু ক্রমাৎ বাড়ি আছে যার কারণে এতিয়া বহু গাঁও ইতিমধ্যে বানত প্লাবিত হয়ে পড়েছে। আর আমি ইতিমধ্যে উল্লেখ করছো দরং জেলার প্রায় 150 শতাধিক গাঁও বানত ক্ষতিগ্রস্ত হয়েছে আর প্রায় 150,000 লোক বানত আক্রান্ত হয়েছে। বর্তমান জেলা প্রশাসনে ব্যবস্থা গ্রহণ করা বলে ইতিমধ্যে আমাক আশ্বাস প্রদান করেছে যদিও বহু লোকে কিন্তু এবার খাদ্য সামগ্রী পোৱা নাই। আর ইফালে কামরূপ জেলার পলাশবাড়ীত বানর তাণ্ডব অব্যাহত। বানত বুর গেছে অঞ্চলটির বহু কেটা অঞ্চল। পলাশবাড়ীত বানে সংহারী রূপ ধারণ করেছে বহুকেটা অঞ্চল বর্তমান বানর কবলত। বহু গাঁও বর্তমান বানর কবলত। বহু পরিয়াল বর্তমান জলবন্দী হয়ে আছে। পথত আশ্রয় গ্রহণ করবলিয়া হয়েছে হাহাকার করবলিয়া হয়েছে নিজের বয় বস্তু যোগাড় করবলিয়া হয়েছে এই সকল বান আক্রান্তয়।
বানৰ কবলৰ পৰা লাম লাকটো উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে এইসকল বানাক্ৰান্তই যিয়ে যেনেদৰে পাৰে তেনেদৰে গুৰুত্বপূৰ্ণ সা সামগ্ৰী গোটাই পথৰ ওপৰত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে বানাক্ৰান্তসকলে আমি দেখুৱাইছো পলাকবাৰীত এতিয়াও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বানত বুৰ গৈ আছে বহু কেইখন গাঁও আমার ইয়াতে যোৱাবাৰ যেটো সুইচ গেট আছে সুইচ গেটৰ পয়সাও আছে কিন্তু সেই কামখিনি যদি যোৱাবাৰ সম্পূৰ্ণ হয় আজি মানুহখিনি এনেকুৱা পরিস্থিতি সম্মুখীন হবলগা নহয় তো আমি এতিয়ালৈকে কোনো জনপ্রতিনিধি বা সরকারের কারো এতিয়ালৈকে খা হব নাই প্রত্যেক বছরে অলপ কামৰ কাৰণে মানুহখিনি প্রত্যেক বছরে হাৰাশাস্তি হয় আমি এটক তীব্র ভাষাৰে ধিক্কার দিছো আর আমি আজি মানুহখিনিৰ বুজ ললো সঁচাকৈ এটা মৰ্মান্তিক দৃশ্য মানুহখিনিৰ যেটো পৰিৱেশ যেটো হৈছে তো আমি মানুহখিনিক প্ৰতিশ্ৰুতি দিছোঁ আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ সহযোগিতা আগবঢ়াম নতুন প্ৰজেক্টত যিটো মাথানি বান্ধিলে দলংখন নহ'ল সুইচগেটখন নহ'ল নোহোৱাৰ কাৰণে আজি 1, 2, 3, 4, 5, 6, 7 টুপ যাই আছে গোটেই ৱাৰ্ডটোত যাই আছে হেমা এইকাৰণে দলং নহ'ল এই দলং হ'ব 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 ইমান বছৰ এটি দলং হোৱাই নাই এতিয়া ষ্টাৰ্ট কৰিছে বানপানী বাৰিষাৰ সময়ত ষ্টাৰ্ট কৰি পেলাই ইয়াত কাম হোৱা নাই গতিকে আমাৰ দুখে মানে ইফালে গোৱালপাৰা জলেশ্বৰতো সংহাৰী বানৰ তাণ্ডৱ অব্যাহত আছে চৌদিশে হাহাকাৰ পৰিস্থিতি বানত বুৰ্গল জলেশ্বৰ সমষ্টিৰ শতাধিক গাঁও চিলাৰ ভিতৰত চিগা মথাউৰিৰে হুৰাহুৰে পানী সুমাই এক মহাপ্ৰলয়ৰ সৃষ্টি কৰিছে জলেশ্বৰ সমষ্টিত বানৰ কোবাল খুঁটন উটি গৈছে বাট পথৰ লগতে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চলৰ অনুষ্ঠান প্ৰতিষ্ঠান জলেশ্বৰ সমষ্টিত যাতায়াত আৰু যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন চিগা মথাউৰিৰে হুৰাহুৰে পানী সুমাই কেইবাখনো গাঁও প্লাৱিত কৰিছে আৰু আমি দেখুৱাইছোঁ বানৰ প্ৰকোপ বৰ্তমানে অব্যাহত আছে আৰু এনেদৰে নাৱেৰে বানাক্ৰান্তসকলক উদ্ধাৰ কৰি ওখ স্থানলৈ লৈ অনা হৈছে বিভিন্ন স্থানত বাট পথ উটুৱাই নিছে বাঢ়নী পানীয়ে যোগাযোগ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে জলেশ্বৰ সমষ্টিৰ কেইবাখনো গাঁৱৰ সৈতে আৰু গোৱালপাৰাৰ এই বান পৰিস্থিতি সন্দৰ্ভত অধিক তথ্য আমাক জনাব আমাৰ সাংবাদিক ৰিংকু দাসে ওচৰৰ পৰা যি লক্ষীপুৰলৈ যোৱা যি পথ এই পথৰ ওপৰত দেখা গৈছে ইতিমধ্যে যি পানী হুৰহুৰাই পানী ইতিমধ্যে পৰা পৰিলক্ষিত হৈছে কিয়নো চিলাৰ ভিতৰত মথাউৰি চিগাৰ ফলত ইতিমধ্যে প্ৰায় 70ৰ পৰা 80খন গাঁও ইতিমধ্যে পানীৰ কবলত পৰিছে আমি দৃশ্য দেখুৱাম মই সতীতক দেখুৱাব অনুৰোধ জনাইছোঁ ঘৰসমূহ ইতিমধ্যে প্ৰায় যি মুধাৰ ওপৰত ইতিমধ্যে যি পানী বা পৰিলক্ষিত হৈছে কিছু ইয়াত স্থানীয় লগ সেইটো কোনে কোনে জানে তাৰ পানী কেনেকুৱা আহিছে পানী বহুত আহিছে মথাউৰি ভাঙি আহিছে কিমানখন গাঁও পানীত বহুত গাঁও মই হিচাপ কৰিব নোৱাৰি হিচাপ কৰিব নোৱাৰি বহুত গাঁৱে পানী আছে হ্যাঁ বাঢ়ি আছে পানী কেনেকুৱা পানী ধাৰ মানে পুৰা ধাৰ মানুহ যাব পৰা নাই কিন্তু কমচে কম ইয়াতে 50টামান গাঁৱৰ বেছি হ'ব মথাউৰি ভাঙাৰ কাৰণে হৈছে মানুহখিনি ক'ত যাব এতিয়া গম পোৱা নাই ক'ত যাব ক'ত নাযাব ঠিকানা নাই এতিয়া ভাবি তৎ পোৱা নাই এতিয়ালৈকে কিন্তু এতিয়া ভাবি আছে নিজানপুৰ এইফালে যাব আমি দেখুৱাই আছোঁ ইতিমধ্যে যি সাগৰ সদৃশ পৰিলক্ষিত হৈছে কেনেকুৱা পানী কেনেকুৱা পানী বৰ ওখ হৈ যাই আছে উত্তৰবাৰৰ পৰা এই দক্ষিণ পিনেত 2 হাত দ আছে আৰু পানী ৰাজমিটাৰ পৰা পূৰা লক্ষীপুৰলৈ পানী আছে পূৰা পানী চাইকেল মাজে মাজে কান্ধত ল'ব লাগে আৰু মাজে মাজে থিয় হৈ মানুহ ধৰি ধৰি যাব লাগে মানুহবিলাক ক'ত গৈ আছে এতিয়া ঘৰ মানুহবিলাক পাহাৰলৈ গৈ আছে বা লক্ষীপুৰ টাউন মুখী হৈ গৈ আছে কিমানখন গাঁও পানীত গৈ ডুবছে বহুত গাঁও অগণন দৃশ্য দেখুৱাই আছো যি এক বান বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে জলেশ্বৰ সমষ্টিত কিয়নো যে চিলাৰ ভিতৰত মথাউৰি চিগাৰ ফলত ইতিমধ্যে প্ৰায় প্ৰতি মুহূৰ্তত ইতিমধ্যে যি পানী ইতিমধ্যে বাঢ়ি আছে হুৰাই ইতিমধ্যে যি পথৰ যি গড়কাপ্তানি পথৰ ইতিমধ্যে দেখা গৈছে এফালৰ পৰা এফালে ইতিমধ্যে পানী ইতিমধ্যে বাগৰা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ এক ভয়ংকৰ দৃশ্য বুলি ক'ব লাগিব সকলোৱে ওখ স্থান বিচাৰি ইতিমধ্যে তেওঁলোকে নিজৰ ঘৰ বাৰী এৰি থৈ পেলাই তেওঁলোকৰ যি সামগ্ৰী কিছু কিছু সামগ্ৰী লৈ পেলাই ইতিমধ্যে তেওঁলোকে ওখ স্থানত যোৱা ঢাপলি মেলা পৰিলক্ষিত হৈছে
আমি গলপরা জেলার যে জলেশ্বরের অঞ্চলের পর দেখো এক বান বিভীষিকায় এক ভয়ঙ্কর রূপ ধারণ করেছে। যে জলেশ্বর অঞ্চল কিয়নো যে শিলার ভিটা মথাউরি ইতিমধ্যে যে পানির প্রবাল ফুটে ইতিমধ্যে উটুয়াই লই যাওয়ার ফলত ইতিমধ্যে যে মথাউরের ইতিমধ্যে যে ভঙা অংশরে ইতিমধ্যে হুরুরা ইতিমধ্যে পানি সোমাওয়ার ফলত ইতিমধ্যে জলেশ্বর সমগ্র জলেশ্বর অঞ্চলে ইতিমধ্যে ডুব যাওয়া পরিলক্ষিত হয়েছে। আমি দেখো আছো নিউজ 18 অসম ধরক আমি পুনপটিয়া ভিডিও মই পুনৰ কৈছো যে জলেশ্বর অঞ্চলত দেখা গৈছে যে বানে এক বিভীষিকাময় পরিবেশ সৃষ্টি করেছে। কিয়নো শিলার ভিটা যে মথাউরি এই মথাউরি শিকার ফলত ইতিমধ্যে দেখা গৈছে প্রায় 70-80 গাঁও ইতিমধ্যে যে বানপানীর কবলত পড়েছে। আর যখন লোকের ইতিমধ্যে ঘর দুয়ার ইতিমধ্যে বানপানীত বুর গেছে সেই লোকসকলে ইতিমধ্যে কিছু সামগ্রী লই পেলায় ইতিমধ্যে অসস্থানলে ইতিমধ্যে ঢাপলি মারা পরিলক্ষিত। শিবসাগরত 14 জনৰ ফলাফল আহিল নেগেটিভ। মন্ত্রী যোগেন মহনৰ ফলাফল নেগেটিভ, সাংসদ তপন গগৈৰ ফলাফল নেগেটিভ। ইফালে জিলা উপায়ুক্ত লক্ষীনন্দন গগৈ, আৰক্ষী অধীক্ষক অমিতাভ সিনহা, বিজেপি নেত্রী সুৰভী ৰাজকোঁৱৰীৰ ফলাফল নেগেটিভ। উল্লেখযোগ্য যে সকলো উপস্থিত আছিল অশ্বিনী চেতিয়াৰ অন্তিম যাত্রাত। চেতিয়াৰ দুই ভাতৃৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ আৰু এই অন্তিম যাত্রা বা অন্তিম সৎকাৰত অংশগ্ৰহণ কৰাৰ সময়ত দুই ভাতৃৰ সংস্পৰ্শলৈ আহিছিল আটাইকেইগৰাকী আৰু আটাইকেইগৰাকীৰে সোয়াব সংগ্রহ করা হয়েছিল আর অবশেষত ফলাফল আহিল কোভিড-19 নেগেটিভ। এই মুহূর্তে আমি জানাইছো শিবসাগরত 14 জনের ফলাফল নেগেটিভ, কোভিড-19 ফলাফল নেগেটিভ আহিছে মন্ত্রী যোগন মোহনৰ লগতে সাংসদ তপন গগৈ, জিলা উপায়ুক্ত লক্ষীনন্দন গগৈ, আৰক্ষী অধীক্ষক অমিতাভ সিনহা, বিজেপি নেত্রী সুৰভী ৰাজকোঁৱৰী সকলো উপস্থিত আছিল অশ্বিনী চেতিয়াৰ অন্তিম যাত্রাত। আৰু এই অন্তিম সৎকারৰ পাছতে চেতিয়াৰ দুই ভাতৃৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ আৰু লগে তৎপরতাৰে আটাইকেইগৰাকীৰে সোৱাব সংগ্ৰহ কৰা হৈছিল পৰীক্ষাৰ বাবে আৰু পৰীক্ষাৰ ফলাফল আহিল আৰু 14 গৰাকীৰ দেহত কোভিড-19 নেগেটিভ। মন্ত্রী যোগেন মহনৰ পৰা সাংসদ তপন গগৈলৈ ফলাফল নেগেটিভ। ব্রহ্মপুত্রের বাঢ়নী পানীত বুর গেছে কাজিরঙা রাষ্ট্রীয় উদ্যানের 95% এলাকা। সম্প্রতি পানির তলত আছে উদ্যানের 200টা বন শিবির। রাষ্ট্রীয় ঘাইপথ পার হওয়ার বাবে বুড়া পাহাড় রেঞ্জত রাষ্ট্রীয় ঘাইপথৰ কাষত আশ্রয় গ্রহণ করেছে হরিণার এটা বৃহৎ জাকে। আর বন্য জীবকুলৰ আলৈ আথানি আমি দেখুৱাই আহিছো। ওখ স্থান বিচাৰি ঢাপলি মেলিছে কার্বি ভূমিলৈ, ঢাপলি মেলিছে বন্য জীৱ জন্তুসমূহে। আর প্রথমতো বানৰ তাণ্ডৱ কিছু হ্রাস পোৱাৰ পিছত ক্রমাৎ স্বাভাৱিক হৈ উঠিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু কার্বি পাহাৰৰ পৰা পুনৰ উভতি আহিছিল স্ববিচৰণস্থলীলৈ বন্য জীৱ জন্তুসমূহ। আকৌ এবাৰ বানত ককবকাবলগীয়া হল বন্য জীৱকুলে। ইতিমধ্যে আমি জনাইছো প্ৰায় 200টা বন শিবিৰ বৰ্তমান পানীৰ কবলত আৰু এই বন শিবিৰসমূহৰ পৰা খাদ্য সংকটত ভোগা এই সকল বন্য জীৱ জন্তু ওলাই আহিছে ওখ স্থানৰ সন্ধানত। আৰু দেখুৱাইছো আমি এই মুহূৰ্তত এটা বৃহৎ হৰিণাৰ জাক কেনেদৰে আশ্ৰয় গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত। কাজিৰঙাৰ বান পৰিস্থিতিৰ শেহতীয়া আপডেট আমাক জনাব আমাৰ সাংবাদিক নীলোৎপল বৰাই। হয়, আমি বৰ্তমান উপস্থিত আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ ৰেঞ্জত আৰু আমি দেখুৱাইছো বৰ্তমান যিহেতু সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 90% অঞ্চল বানে প্লাৱিত কৰিছে। যাৰ পৰিপ্ৰেক্ষিতত বন্য প্ৰাণীসমূহে আহি পেলাই ৰাজপথৰ কাষত আশ্ৰয় লৈছে, ওখ ঠাই বিচাৰি হাহাকাৰ কৰিছে। আৰু তাৰ পাছত হেমন্তে বৰ্তমান দেখুৱাইছে, আমি দেখুৱাইছো এটা পহুৰ জাক। এয়া অতি সুন্দৰ দৃশ্যাংশ আমি দেখুৱাইছো। এয়া হৈছে বুঢ়া পাহাৰ ৰেঞ্জৰ দৃশ্যাংশ। ইতিমধ্যে বুঢ়া পাহাৰ ৰেঞ্জৰো প্ৰায় 90% অধিক অঞ্চল ইতিমধ্যে বানত বুৰ গৈছে আৰু এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক চিনাকি দৃশ্য হৈ পৰিছে। ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ যিসমূহ অঞ্চল আছে সেইসমূহ অঞ্চলত আহি বন্য জীৱ জন্তুৱে আহি বৰ্তমান আশ্ৰয় গ্ৰহণ কৰিছে। আৰু এয়া আমি দেখুৱাইছোঁ এয়া কাজিৰঙাৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান বন্য জীৱ জন্তুসমূহ এইদৰে বৰ্তমান ৰাজপথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছে। আৰু বৰ্তমান আমি দেখুৱাইছোঁ যে যি বান বৰ্তমান যিহেতু ডিব্ৰুগড় বা বিভিন্ন ডিব্ৰুগড় বানপানী ব্ৰহ্মপুত্ৰ জলবিস্তৰ বৃদ্ধি পাইছিলে বা বিভিন্ন নৈ উপনৈসমূহে যি বিভিন্ন ধৰণে জলবিস্তৰ বৃদ্ধি পোৱাৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকু উপনীত হৈছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কিন্তু যথেষ্ট বিভীষিকাৰ সৃষ্টি হৈছে। আৰু আমি দেখুৱাইছোঁ এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান দেখিবলৈ পোৱা গৈছে এইদৰে আহি পেলাই বনৰীয়া
জীৱ জন্তু ৰাজপথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছেহি আৰু বৰ্তমান আমি অতি এক সুন্দৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। এইদৰে বৰ্তমান যিসমূহ বন্যপ্ৰাণী আছে সেইসমূহে ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ হাইলেণ্ড আছে সেই হাইলেণ্ডসমূহত আশ্ৰয় লোৱাৰ বিপৰীতে আন জীৱ জন্তুসমূহ দেখিবলৈ পোৱা গৈছে যে কাৰ্বি পাহাৰ দিশে গতি কৰিছে আৰু ৰাজপথৰ কাষত যথেষ্ট সংখ্যক জীৱ জন্তু আহি পেলাই আশ্ৰয় গ্ৰহণ কৰিছেহি। বানৰ কোবাল খুন্দত উটি গ'ল বাইকসহ এজন যুৱক আৰু কেমেৰাত বন্দী হ'ল এই শিহৰণকাৰী দৃশ্য। বানত ছিঙি যোৱা এটা পথৰ ওপৰেৰে বিপদসংকুলভাৱে বাইকেৰে পাৰ হৈছিল এজন যুৱক আৰু ছিঙি যোৱা পথ অতিক্ৰম কৰাৰ বাবে তামোল গছেৰে ৰাইজে অস্থায়ীভাৱে বহাইছিল সাঁকো। কিন্তু দুৰ্ভাগ্যজনকভাৱে তামোলৰ সাঁকো পাৰ হোৱাৰ সময়তেই বানৰ কোবাল খুঁটত বাইকসহ পৰি যায় যুৱকজন আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই শিহৰণকাৰী দৃশ্য। মুহূৰ্তৰ ভিতৰতে উটি গ'ল বাঢ়নী পানীত যুৱকজন। আমি দেখুৱাইছোঁ সেই শিহৰণকাৰী দৃশ্য। তামোলৰ এনেদৰে সাঁকো বান্ধি দিয়া হৈছিল পথছোৱা অতিক্ৰম কৰিবলৈ আৰু যুৱকজনে লাহে লাহে পথ অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তেই এই অঘটন সংঘটিত হয়। মুহূৰ্তৰ ভিতৰতে উটি গ'ল বাঢ়নী পানীত যুৱকজন। অৱশ্যে ক'ৰ ঘটনা এয়া এতিয়াও জানিব পৰা হোৱা নাই। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই শিহৰণকাৰী দৃশ্য। মাত্ৰ কেইটামান ছেকেণ্ডৰ ব্যৱধান পথ পোৱাৰ পূৰ্বেই এনেদৰে উটি গ'ল বাঢ়নী পানীত যুৱকজন। এক হোৱা দোৱা পৰিৱেশ, স্থানীয় ব্যক্তিসকল আছে, কিন্তু তৎমুহূৰ্ততে উটি গ'ল যুৱকজন। তৰকিব নোৱাৰিলে কোনেও, কোনেও উদ্ধাৰ কৰিবলৈ সাহস গোটাব নোৱাৰিলে এই ভয়ংকৰ বান পৰিস্থিতিৰ সন্মুখীন হৈ যুৱকজন উটি গ'ল বাঢ়নী পানীত। বাক্সাৰ বৰবৰীত খাৱৈত পৰিল চাউল ভৰ্তি ট্ৰাক। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰে ট্ৰাকখন। পানীত তিতি নষ্ট হয় 227 বেগ চাউল। দুখীয়া হিতাধিকাৰীৰ বাবে আনিছিল চাউলখিনি। টিহুৰ FCI গুদামৰ পৰা AS01BB8472 নম্বৰৰ ট্ৰাকখনে বাগান পৰা 2 নম্বৰ মধ্য বাক্সা বহুমুখী সমবায় সমিতিলৈ আনিছিল প্ৰায় 227 বেগ চাউল। কিন্তু বৰবৰীত বিপৰীত দিশৰ পৰা আহি থকা এখন চাৰিচকীয়া বাহনক পথ এৰি দিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত দ খাৱৈত বাগৰি পৰে চাউল ভৰ্তি ট্ৰাকখন। অৱশ্যে সৌভাগ্যক্ৰমে ৰক্ষা পৰে ট্ৰাকখনৰ চালক আৰু কৰ্মচাৰী। স্থানীয় ৰাইজ তথা আৰক্ষীৰ সহযোগত চাউলৰ বেগসমূহ পানীৰ পৰা উঠোৱা হয় যদিও দুখীয়া লোকৰ বাবে অনা চাউলসমূহ সম্পূৰ্ণৰূপে পানীত নষ্ট হয়। আপনার এই 2 নং পাখামারা আপনার আমার বরবরি অন্তর্গত 2 নং পাখামারা গাঁ এখন বিপরীত দিশের মোড়ের গাড়ি আই থাকতে সেই গাড়িখনক সাইড দিয়ে গাড়িখন কাষ রাস্তার কিনারতে এটা খাওয়াই বাগরি পড়ে যায় বহুমুখী সমবায় সমিতির তারমানে আমি আজি মাল পাইছিল 227 বেগ আসলে সব পানি ভিজাই ভিজি পানি ভিজি গেছে এটা মই এটাই আশা করো যাতে আমার উপর সোসাইটির উপর কোনো ব্লেম নকরে আপনাদের মিডিয়ার থ্রুয়েদি মই আপনাদের জানাব বিচারিছো বিভাগীয় কর্তৃপক্ষে যে উচিত পদক্ষেপ লোক সেই বিষয়ে। কামরূপর দক্ষিণ চাংচুকের পথারত ব্যস্ত হয়ে পড়েছে এজাক মহিলা। প্রকৃতির ধ্বংসলীলার পাছতো দক্ষিণ চাংচুকের সারথী আত্মসহায়ক গোটর মহিলাসকল ব্যস্ত হয়ে পড়েছে কৃষি কর্মত। আত্মসহায়ক গোটর মহিলা সেউজীয়া করেছে পথার। কৃষি বিভাগের পর অনা ধানের বীজর কঠিয়ারে সেউজীয়া করেছে পথারখন। সারথী মহিলা আত্মসহায়ক গোটে এই বছরে নহয় বিগত বছর সমূহত শালি ধানের খেতিকে ধরে বিভিন্ন খেতি করার মহামারী করোনার সময়ত মাস্ক তৈয়ার করে স্বাবলম্বিতার নিদর্শন দাঙি ধরেছে। এইবেলি 5 বিঘা মাটিত শালি ধানের খেতি করেছে মহিলাসকলে। আত্মসহায়ক গোটর মহিলাসকলের এই কার্যক সকলে শলাগ লৈছে। আমি যোৱা বছৰো খেতি কৰিছিলোঁ শালি ধানৰ খেতি। 5 বিঘা খেতি কৰিছিলোঁ তাতে তেতিয়া পানীও বহুত ক্ষতি কৰিছিলে। তথাপিও অলপ সকাহ পালোঁ, পালোঁ অলপ ধান। গতিকে এতিয়া আকৌ এবছৰো আমি কৃষি বিকাশ কেন্দ্ৰৰ পৰা আমাৰ চাংচুকী পঞ্চায়তৰ কৃষি সখী বাইদেউ আনি দিছে বীজ আৰু সাৰ। গতিকে আমি বহুত আশাবাদী এইবছৰ আৰু 1 বিঘা বঢ়াই পেলাই আমি খেতি কৰিছোঁ আগতকৈ। গতিকে এতিয়া আমি আশাবাদী আৰু কিমানখিনি লাভ হয় তাত তাৰ পৰা। এইবাৰ পানী এতিয়ালৈকে 2 বাৰ পানী আহি গ'লেই। পানী এতিয়া কঠীয়াৰ পৰা আদি কৰি ৰুই থোৱা ধানো কিছুমান ক্ষতি কৰিলে। এতিয়া আমি আকৌ পুনৰ আকৌ ব্যৱস্থা কৰিছোঁ ৰোৱা আৰু কঠীয়াৰ। গতিকে এইবাৰ আশাবাদী কি হয় যদি বানে নুধুৱে পাম চাগৈ। চিৰাঙত বানাক্ৰান্ত লোকক এপছুৰ সহায়ৰ হাত। আই নৈৰ ভয়াৱহ বানৰ কবলত পৰি আশ্ৰয় শিবিৰত দিন কটোৱা লোকসকলৰ মাজত সাহায্য সামগ্ৰী বিতৰণ কৰে এপছুৱে। শিবিৰে শিবিৰে গৈ সংগঠনটোৱে বিতৰণ কৰে চাউল, দাইল, নিমখ, মিঠাতেল, বিস্কুট, মমবাতিকে আদি কৰি বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰী। দুৰ্গত লোকসকলৰ অৱস্থাৰ বুজ লয় এপছুৰ প্ৰতিনিধি দলে।
উল্লেখযোগ্য যে ভূটানৰ পৰা নামি অহা ঢলে চিৰাং জিলাৰ বিভিন্ন অঞ্চলত ভয়াৱহ বানৰ সৃষ্টি কৰাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। চিৰাঙৰ বান পৰিস্থিতি সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ এক ৰিপৰ্ট। এতিয়া উপস্থিত আছো খুজুৰাবগুৰিত আৰু এইসকল লোকক দেখুৱাবলৈ বিচাৰিছোঁ, বানাক্ৰান্ত লোক। আৰু এই মুহূৰ্তত এপছুৰ তৰফৰ পৰা এইসকল বানাক্ৰান্ত লোকক সাহায্য প্ৰদানৰ কাৰণে আগবাঢ়িছে আৰু এপছুৱে আজি গোটেই দিনটো তেওঁলোকে বিভিন্ন শিবিৰত তেওঁলোকে সাহায্য সামগ্ৰী বিতৰণ কৰিছে আৰু আত্মজনৰ খা খবৰ লোৱা পৰিলক্ষিত হৈছে। আৰু এটা কথা ক'ব লাগিব, বিজিনীত এইবাৰ আইনদিয়ে ব্যাপকভাৱে ক্ষয় ক্ষতি কৰিছে আৰু বিশেষকৈ দুই নং চাৰাপেটত থকা মঠাগুৰি ভাঙি নিয়াৰ ফলত এইবাৰ বান আক্ৰান্তৰ সংখ্যা বেছি হৈ পৰিছে বা অসুবিধা যথেষ্টখিনি হৈছে। কি ক'ব আপুনি, এইবাৰ ঘূৰি যিহেতু আছে গতিকে বিজনী কেনেধৰণৰ ক্ষয় ক্ষতি হৈছে? এই বছৰৰ মানে বানটো এনেকৈ এটা প্ৰলয়ংকাৰী এটা বান, বহুত মানে লাখ লাখ বিঘা তেনেকৈ খেতি বাতি তেনেকৈ নোহোৱা হৈ গ'ল। আৰু তেনেকৈও আছে, আমি ক'ব লাগিব যে এই নদীয়াপাৰ বুলি এখন গাঁও আছে য'ত নেকি তেওঁলোকে ভূঁই ৰুবলৈ পোৱা নাই আজিলৈ, কাৰণ তেওঁলোকৰ মানে তাত আই নদীৰ এটা মঠাউৰি ভাঙি আজি প্ৰায় 22 দিন আগৰ পৰা তেওঁলোকে মানে বানৰ কবলত পৰি গৈছে। তেওঁলোকৰ ঘৰ বাৰী প্ৰায় 3 ফুট 4 ফুট 5 ফুট মান তেনেকৈ মানে জলস্তৰ তাত মাৰি বাঢ়ি আছে সেইখিনি অঞ্চলত, সেই গাঁৱত। আৰু তেনেকৈ আছে আমাৰ ডেইমগুৰি বুলি, যোৱা বছৰো তাত মানে এনেকৈয়ে এটা পৰিৱেশ হৈছিল য'ত নেকি তেওঁলোকৰ মানে বাৰী একেবাৰে নোহোৱা হৈ গৈছিল, য'ত নেকি মানে ঘৰৰ 5 ফুট 6 ফুট লেখে বালুৱে ফট কৰি খাই গৈছিল। তেনেকুৱা অৱস্থাত আজি বহুত দুৰ্যোগ ভুগিব লগা হৈছে যে আমি নিখিল বৰুৱা ছাত্ৰ সন্থাৰ ফালৰ পৰা আজি মুছলিম কেম্পত, বঙালী কেম্পত আৰু এনেকৈ বড়োবিলাকৰ কেম্পত, আমি ৰিলিফ কেম্পত আৰু আজি এইখিনি খুজাবগাৰী গাঁৱত ৰাভা জনগোষ্ঠীৰ যিটো কেম্প আছে সেইখিনি আমি আমাৰ ফালৰ পৰা যিখিনি য'ত কিঞ্চিত আমি পাৰোঁ, তেনেকৈ চিৰা, তেনেকৈ মানে চেনি, চাহপাতি, তেনেকৈ বিস্কুটবিলাক আমি বিতৰণ কৰিছোঁ আমাৰ ফালৰ পৰা। তো সেইখিনি যথেষ্ট নহয় আৰু কেণ্ডেলবিলাক আমি যোগাৰ কৰিছোঁ, মহ সামৰিব সেই কাৰণে কাঁচু আমি যোগাৰ কৰিছোঁ। তো আজি আমি বিজনী চাব ডিভিজনৰ SDO তেখেতক আমি লগ কৰিছিলোঁ। তেখেতক আমি কেম্পৰ মানে ভিতৰত তেনেকৈ দুৰ্যোগ ভুগিব লগা হৈছে, বানপানী দি দুৰ্যোগ ভুগিছে, আকৌ কেম্পত গৈও তেনেকৈ দুৰ্যোগ তেওঁলোকে ভুগিব লগা, কষ্ট ভোগ কৰিব লগা হৈছে। বিজনী অঞ্চলৰ আজি প্ৰায় মানে 35-40টা গাঁও বুৰ গৈ আছে বা তেনেকৈ তেওঁলোকে দুৰ্যোগ ভুগিব লগা হৈছে। সেই দুৰ্যোগখিনি অহা বছৰ আকৌ যদি সেই বানবিলাক যদি চাইণ্টিফিকেলি সেইটো যদি ষ্টাডি কৰি কামবিলাক কৰা নহয়, তাতো সেই ডাবল বা ট্ৰিপুল তেনেকৈ ইয়াৰ ৰাইজবিলাকে মানে দুৰ্যোগ ভুগিব লগা হ'ব। সেইকাৰণে নিখিল বৰুৱা ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰক আমি দাবী জনাইছোঁ যে সেইটো অসমৰ যিটো বানৰ যিটো সমস্যা সেইটো যাতে নেশ্যনেল এটা প্ৰব্লেম হিচাপে গণ্য কৰিব লাগে, সেইটো আমি দাবী জনাইছোঁ। এই মুহূৰ্তত দেখা গৈছে যে শিবিৰসমূহ যথেষ্ট সমস্যা আছে বানাক্ৰান্ত ৰাইজৰ মাজত, যি কৰোণা আক্ৰান্ত আছে ইয়াৰ সাৱধানতা ল'বলগীয়া আছে, কিন্তু যথেষ্টখিনি এই অসুবিধাৰ মাজত এই শিবিৰসমূহ চলিছে। আৰু গতিকে এই মুহূৰ্তত এপছুৰ তৰফৰ পৰা বিভিন্ন কেম্পসমূহ পৰিদৰ্শন কৰা হৈছে আৰু তেওঁলোকে প্ৰশাসনক এই সা সুবিধাসমূহ প্ৰদান কৰাৰ কাৰণে অনুৰোধ জনাইছে আৰু যাতে বান সমস্যা চিৰস্থায়ী সমাধানৰ ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে এপছুৰ তৰফৰ পৰা দাবী উত্থাপন হৈছে। উপানন্দ, দৰঙত প্ৰথমগৰাকী COVID-19 আক্ৰান্ত ৰোগীৰ মৃত্যু। মঙলদৈত মৃত্যু হয় কৰোণা আক্ৰান্ত ৰোগীৰ, মৃত্যুৰ পিছত চুৱাব টেষ্টত আহিছিল কভিড পজিটিভ। মৃত লোকজন মঙলদৈৰ মিলনপুৰৰ শৰৎ চন্দ্ৰ চহৰীয়া, দুনি মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল চহৰীয়া, জ্বৰত আক্ৰান্ত হৈ আছিল শৰৎ চন্দ্ৰ চহৰীয়া। ডাক্তৰ শচীন দাসে কৰিছিল লোকজনৰ চিকিৎসা, শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ নিয়া হৈছিল লোকজনক, স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰোৱা হৈছিল মঙলদৈ চিভিলত। মঙলদৈ চিভিলতে মৃত্যু হয় শৰৎ চন্দ্ৰ চহৰীয়াৰ। ইয়াত দৰং জিলাৰ প্ৰথমটো COVID-19 আক্ৰান্ত ৰোগীৰ মৃত্যুৰ খবৰ। মঙলদৈত মৃত্যু হয় COVID-19 আক্ৰান্ত এজন ৰোগীৰ, মৃত্যুৰ পিছত চুৱাব টেষ্টত আহিল ৰোগীজনৰ COVID-19 পজিটিভ। মৃত লোকজন মঙলদৈৰ মিলনপুৰৰ শৰৎ চন্দ্ৰ চহৰীয়া, দুনি মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল চহৰীয়া, জ্বৰত আক্ৰান্ত হৈ আছিল শৰৎ চন্দ্ৰ চহৰীয়া। ডাক্তৰ শচীন দাসে কৰিছিল তেওঁৰ চিকিৎসা, কিন্তু তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটাত শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল আৰু স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰোৱা হৈছিল মঙলদৈ চিভিলত, আৰু মঙলদৈ চিভিলতে মৃত্যু হয় শৰৎ চন্দ্ৰ চহৰীয়া।
বিমান যাত্রা মানে বিলাসী আর ব্যয়বহুল যাত্রা, কিন্তু উড়ন্ত বিমানত যেতিয়া ছাতি মেলিবলগিয়া পরিস্থিতির সৃষ্টি হয়, কেনে বিড়ম্বনা হব পারে? আর তেনে একটা ঘটনায় সংঘটিত হল রাশিয়ার রাশিয়া এয়ারলাইন্সর বিমানত। বিমানখন খাবারডোফস্ক আর সোচির মাজত চলাচল করে। আকাশত উড়ি থাকা অবস্থাতে বিমানখনত যাত্রীর গাত পানি পড়বলে ধরাত ছাতি মেলি লয় যাত্রীসকলে। এক আজব ঘটনা সংঘটিত হল এখন বিমানত। বিমান যাত্রা মানে আমি জানো বিলাসী আর ব্যয়বহুল যাত্রা, কিন্তু উড়ন্ত বিমানত ছাতি মেলিবলগিয়া পরিস্থিতির সৃষ্টি হল রাশিয়াত। রাশিয়ার রাশিয়া এয়ারলাইন্সর ঘটনা এয়া। বিমানখন খাবারডোফস্ক আর সোচির মাজত চলাচল করা বিমান। আকাশত উড়ি থাকা সময়তেই বিমানখনত যাত্রীর গাত পানি পড়বলে ধরাত ছাতি মেলি লয় যাত্রীসকলে। সোশ্যাল মিডিয়াত যথেষ্ট ভাইরেল হয়ে পড়ে এই দৃশ্য। বছৰৰ দ্বিতীয়টো বানে প্লাবিত কৰিছে তেজপুৰৰ বিহগুৰি মৌজাৰ বিস্তীৰ্ণ অঞ্চল। বানৰ কবলত হাজৰিকা চুক, ৰঙামাটি, বৰডুবিয়া, নিজ বিহগুৰি, ভালুকখোৱাকে আদি কৰি দহখনৰো অধিক গাঁও পানীৰ তলত, হাজাৰ হাজাৰ বিঘা কৃষিভূমি। কিন্তু ইমানৰ পাছতো জিলা প্ৰশাসনৰ তৰফৰ পৰা খবৰ নোলোৱাত ক্ষোভ প্ৰকাশ কৰিছে বানাক্ৰান্তই। আৰু তেজপুৰৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ এক ৰিপৰ্ট আগবঢ়াই খবৰ এট নিউজ এইটিনৰ পৰা বিদায় লৈছো। ব্ৰহ্মপুত্ৰৰ দ্বিতীয়টো বানত পুনৰ প্লাবিত হৈছে বিহংগুৰি মৌজাৰ অতিকমেও দহখনকৈ গাঁও। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ বিহংগুৰিৰ ভালুকেখোৱা গাঁৱত। আৰু কেমেৰা পাৰ্চন গৌতমে দেখুৱাইছে চৌদিশে কেৱল পানী আৰু পানী। ঘৰৰ আধা অংশ পানীত ডুব যোৱাৰ লগতে কৃষিপথাৰ সমূলি এতিয়া পানীৰ তলত পৰিছে। আৰু প্ৰায় সংখ্যক লোকৰ এতিয়া যি বাসগৃহ আছিল সেই বাসগৃহ এতিয়া জলমগ্ন হৈ পৰিছে। ক'ব লাগিব কৃষি প্ৰধান এই অঞ্চলটোৰ বহু হাজাৰ বিঘা ভূমি এতিয়া পানীৰ কবলত। গাঁওখনৰ মাজেৰে এতিয়াও একাঁঠু পানী এতিয়াও বৈ গৈ আছে। কি ক'ব প্ৰশাসন বা কোনো জনপ্ৰতিনিধি এই মুহূৰ্তত উপস্থিত হৈছে নাই? তেনেকুৱা এতিয়া আমাৰ মাজত আহি উপস্থিত হোৱাহি নাই। কেইঘণ্টামানৰ পূৰ্বে আমাৰ শোণিতপুৰ জিলাৰ কৃষি বিষয়া আহি উপস্থিত হৈছিলেহি, যদিও তেনেকুৱা চাই চিতি তেওঁ গুচি গৈছে। কোনো ধৰণৰ ৰাইজক মানে কিবা সকাহ দিব পৰা বাক্য ব্যৱস্থা একো কোৱা নাই বা কিবা ডিম নিদিম একো কোৱা নাই। ৰাইজে অনুৰোধ জনাইছে যে এই বিহগুৰি অঞ্চলত কৃষি প্ৰধান জেগা, ইয়াত আপোনাৰ বহু ধৰণৰ মানে খেতি পথাৰ ইতিমধ্যে একদম নষ্ট হৈ গৈছে, ৰাইজ বহুত মানে দুখত ভুগিব লগা হৈছে। ইতিমধ্যে বিশেষকৈ গৰু ছাগলী অৱস্থা নোহোৱা হৈছে, পানীত হাঁহ নচৰা হৈছে। গতিকে মই আমি মানে ৰাজহুৱাভাৱে মানে এটা কথা খুব ক্ষোভিত হৈছোঁ যে আমাৰ যিজন প্ৰতিনিধি, সেই প্ৰতিনিধি যিজন বিধায়ক, তেওঁ আহি আমাৰ এটা ৰাইজৰ এই সংকটৰ বেলাত বুজ ব্যৱস্থা ল'ব লাগিছিল, কিন্তু বুজ ব্যৱস্থা নোহোৱাৰ কাৰণে ৰাইজ অতিষ্ঠ হৈছে। কোৰা কিছুমানে পকা ৰাস্তা, আমাৰ যিটো গাঁৱলীয়াৰ মাজৰ ৰাস্তা, সেই ৰাস্তাৰ ওপৰতে ৰাখিছোঁ। কোনো দানা পানী নাই, গৰু এতিয়া যিৰকম গৰুৱে মানুহে যিৰকম আঁতনাত কৰিছে তেনেকৈ গৰু ম'হবিলাকে আঁতনাত কৰিছে, গৰু ছাগলীৰ পৰা সকলোৱে। এই কথাষাৰ ক'বলৈ দুখ লাগিছে মোক, কিয় জানেনে? নিউজ এইটিনৰ মই ধন্যবাদ দিছোঁ এটা কাৰণে, এনেহেন বানপানীৰ দিনত যে আপোনালোকে আহি আমাক কাষ চাপিছেহি, কিন্তু আমাৰ বিষয়বগীয়াসকলৰ সময় নাই তেখেতসকল আহিবলৈ, কাষ চাপিবলৈ নিব নোৱাৰোঁ। আমি চাকৰি বাকৰি আমি একো নাপালোঁ, গম পাইছেনে? যোৱা বছৰ হাতী আহে, প্ৰত্যেক বছৰ হাতী আহে, সেইটো এটা সমস্যা। তেখেতসকলে যোৱাবাৰ আমি পথ অৱৰোধ কৰিলোঁ, তেখেতসকলে কোনো অনুদান নাপালোঁ এতিয়ালৈকে। এইবাৰ কৃষিভূমি গোটেইখিনি শেষ হৈছে, চাকৰি বাকৰি নাপালোঁ, কৃষি কৰ্মতে লাগিছোঁ, চুৰ ডকাইতকৈতো আমি খাব নোৱাৰিম। আমি হ'লোঁ কি কয় নিবনুৱা যুৱক, আমি সেইটো পথালে আমি নাযাওঁ। গ'লেও চৰকাৰে যিখিনি কৰিব তাক লৈ আমি কৃষি কৰ্মতে মানে কি কয় ব্যৱস্থা কৰিছোঁ। তাকোৱে বানপানী এইবাৰ সকলো ধ্বংস কৰি লৈ গ'ল, ঘৰ একাঁঠু একাঁঠু পানী, ভাত নাই। বহুত মাটি এতিয়া কঠীয়া ধান মাৰি আদায় কৰিলে, কিন্তু শিখি কোনো মন্ত্ৰীয়ে আমাৰ ইয়াত অহা নাই। ৰাইজৰ এটাই দাবী ৰিলিফৰ